গুড মৰ্ণিং ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টোত দশম শ্ৰেণীৰ ত্ৰিগণমিতি অৰ্থাৎ অনুশীলনী এইট পইণ্ট ওৱানৰ দহ নম্বৰ প্ৰশ্নটোৰ উত্তৰটো কৰিম আৰু ন নম্বৰ প্ৰশ্নটোৰ উত্তৰটো প্ৰায় একেই আঠ নম্বৰৰ লগত আৰু যিটো মই ইয়াৰ আগৰ ভিডিঅ'ত কৰি দিছোঁ আঠ নম্বৰ প্ৰশ্নটো গতিকে ন নম্বৰটো আঠ নম্বৰৰ দৰে একেই তোমালোকে এইখিনি কৰিব পাৰিবা নিশ্চয় আৰু এতিয়া আজি আমি দহ নম্বৰৰ অংকটো কৰোঁ এইটো বিৰাট ইম্পৰ্টেণ্ট অংক প্ৰায় পৰীক্ষাত আহে বা অহাৰ সম্ভাৱনা আছে সেয়ে মই অংকটো কৰি দিব ওলাইছোঁ প্ৰশ্নটো হৈছে ত্ৰিব পি কিউ আৰৰ কিউ কোন সমকোণ আৰু পি আৰ প্লাছ কিউ আৰ ইজ ইকুৱেল টু টুৱেণ্টি ফাইভ চেণ্টিমিটাৰ আৰু পি কিউ ইজ ইকুৱেল টু ফাইভ চেণ্টিমিটাৰ চাইন পি কমা কচ পি আৰু টেন পিৰ মান উলিওৱা ট্ৰিকনমিত যিহেতু সমকোণী ত্ৰিভুজৰ প্ৰয়োজন হয় গতিকে সমকোণী ত্ৰিভুজটো আমাক প্ৰশ্ন দিয়া আছে পি কিউ আৰ ত্ৰিভুজৰ কিউ কোনটো সমকোণ অৰ্থাৎ নাইণ্টি ডিগ্ৰী আৰু দিয়া আছে পি আৰ প্লাছ কিউ আৰ ইজ ইকুৱেল টু টুৱেণ্টি ফাইভ চেণ্টিমিটাৰ আৰু পি কিউ ইজ ইকুৱেল টু ফাইভ চেণ্টিমিটাৰ সমকোণী ত্ৰিভুজটো লিখি আঁকি লৈছোঁ কাষতে এতিয়া আমি ইয়াৰ পি কিউৰ মান ফাইভ চেণ্টিমিটাৰ লিখিম আৰু ইয়াত দিয়া আছে পি আৰ প্লাছ কিউ আৰৰ টুৱেণ্টি ফাইভ পি আৰ আৰু কিউ আৰ এই দুইখিনি মিলাই পেলাই টুৱেণ্টি ফাইভ চেণ্টিমিটাৰ দিয়া আছে এতিয়া আমি ইয়াতে পাঠাগুৰাছৰ যিটো উপবাদ্য সেইটো ব্যৱহাৰ কৰিম পাইঠাগুৰাছৰ উপপাদ্য মতে অতিব স্কুৱেৰ মানে পি আৰ স্কুৱেৰ ইজ ইকুৱেল টু ভূমি স্কুৱেৰ এতিয়া আমি যিহেতু ইয়াত পি কিউ আৰ ত্ৰিভুজ দিয়া আছে আৰু পি কোণ বুলি আমাক প্ৰশ্নটো দিয়া আছে কচ পি চাইন পি টেন পি এনেকৈ দিয়া আছে গতিকে পি টোক আমি ভূমি আমি পি কোণক যেতিয়া ধৰিম তেতিয়া পি কোণ সাপেক্ষে এইটো ভূমি হৈ যাব ভূমি হ'ব পি কিউ স্কুৱেৰ প্লাছ আৰু উন্নতি হ'ব আমি ত্ৰিভুজ এনেধৰণে আমি যদি লওঁ তেতিয়া এইটো ভূমি হৈ যাব আৰু এইটো ভূমি আৰু এইটো উন্নতি হৈ যাব গতিকে সেইমতে হ'ব পি কিউ আৰ স্কুৱেৰ পি আৰ স্কোৱাৰ ইজ ইকুৱেল টু পি কিউ স্কুৱেৰ প্লাছ আৰ কিউ বা কিউ আৰ স্কুৱেৰ এইটো হ'ল আমাৰ পঠাগৰছৰ উপপাদ্য মতে এতিয়া পি আৰৰ মান আমি কেনেকৈ উলিয়াম আমাক পি আৰ প্লাছ কিউ আৰ দিয়া আছিল ইয়াৰ পৰা আমি পি আৰৰ মান উলিয়াব পাৰোঁ পি আৰ ইজ ইকুৱেলটো কি হ'ব টুৱেণ্টি ফাইভ চেণ্টিমিটাৰ মাইনাছ কিউ আৰটো ইফালে গুচি যাব কিউ আৰ গতিকে আমি য'ত পি আৰ আছে তাতে আমি লিখিব পাৰোঁ টুৱেণ্টি ফাইভ মাইনাছ কিউ আৰ হোল স্কুৱেৰ ইজ ইকুৱেলটো পি কিউৰ মান আছে ফাইভ চেণ্টিমিটাৰ যিটো আমাক প্ৰশ্ন দিয়া আছে ফাইভ হোল স্কুৱেৰ লিখিলোঁ প্লাছ কিউ আৰ স্কুৱেৰ লিখিম এতিয়া এইটো এ মাইনাছ বি হোল স্কুৱেৰ যিটো সূত্ৰ সেইটোত আহিছে গতিকে আমি সূত্ৰটোত বহুৱাই দিম সূত্ৰটোৰ দৰে আমি এক্সপাণ্ড কৰি দিম এইটো এ স্কুৱেৰ হ'ব মানে টুৱেণ্টি ফাইভ চেণ্টিমিটাৰ হোল স্কুৱেৰ মাইনাছ টু ইনটু এ মানে টুৱেণ্টি ফাইভ বি মানে কিউ আৰ প্লাছ বি স্কুৱেৰ মানে কিউ আৰ স্কুৱেৰ এই জিকুৱেলটো এইফালে টুৱেণ্টি ফাইভ স্কুৱেৰ আছেই টুৱেণ্টি ফাইভ হ'ব প্লাছ কিউ আৰ স্কুৱেৰ এতিয়া আমি দেখিছোঁ কিউ আৰ ইয়াত এটা প্লাছ আছে সমান চিনৰ বাওঁহাতে আৰু সমান চিনৰ সোঁহাতেও আছে কিউ আৰ স্কুৱেৰ দুইটাকে গতিকে কাটি যাব তেতিয়া ইয়াত কি থাকিব টুৱেণ্টি ফাইভক স্কুৱেৰ কৰিলে ছিক্স হাণ্ড্ৰেড টুৱেণ্টি ফাইভ মাইনাছ এইটো পঞ্চাছ হ'ব টুৱেণ্টি ফাইভ ইণ্টু টু কিউ আৰ আৰু এই টুৱেণ্টি ফাইভটো ইফালে লৈ আহিব পাৰোঁ বা এইফালেই থাকক আমি এতিয়া কি কৰিম মাইনাছ টুৱে ফিফটি কিউ আৰ থাকিলে আৰু ছিক্স হাণ্ড্ৰেড টুৱেণ্টি ফাইভটো ইফালে লৈ আহিম মাইনাছ হ'ব ছিক্স হাণ্ড্ৰেড টুৱেণ্টি ফাইভ তাৰমানে ইয়াত থাকিল মাইনাছ ফিফটি কিউ আৰ ইজ ইকুৱেল টু ইয়াতে হ'ব টুৱেণ্টি ফাইভটো গুচি যাব মাইনাছ ছিক্স হাণ্ড্ৰেড মাইনাছ মাইনাছ এইটো ইফালে কাটি যাব জিৰ' জিৰ' কাটি যাব এতিয়া ফাইভেৰে আমি ছিক্সটিক ডিভাইড কৰিম তেতিয়া আমাৰ কিউ আৰ হৈ যাব ছিক্সটি বাই ফাইভ এতেকে কিউ আৰৰ মান কিমান পাওঁ আমি পাঁচ বাৰং ষাঠি তাৰমানে ষাঠিক পাছে আহৰণ কৰিলে বাৰ চেণ্টিমিটাৰ এইটো হৈছে কিউ আৰৰ মান এতিয়া আমি ইয়াত পি আৰৰ মান উলিয়াম পি আৰ আমি ইয়াত লিখি থৈছিলোঁ পি আৰ যি ক'লোঁ টুৱেণ্টি ফাইভ মাইনাছ কিউ আৰ কিউ আৰৰ মানেই মাত্ৰ বাৰ পালোঁ গতিকে টুৱেণ্টি ফাইভ মাইনাছ টুৱেলভ তাৰ উত্তৰটো হ'ল থাৰ্টিন চেণ্টিমিটাৰ এতিয়া আমি পি আৰ পালোঁ কিউ আৰ পালোঁ পি আৰ আমি থার্টিন সেন্টিমিটার পালো গতিতে থার্টিন সেন্টিমিটার লিখিম আর কিউ আর পাইছিল আমি 12 সেটিমিটার গতি 12 সেন্টিমিটার লিখিম গিয়ে গোটেখিন গোটে কেটা বাহুর মান আমি পাই ইতিমধ্যে এতিয়া আমি কি আমাক প্রশ্ন দিয়া আসলে সাইন পি সে আমি নির্ণয় করিম সাইন পি সাইন পি মানে পি কোণৰ বিপরীত বাহু বাই ডিভাইডেড বাই অটিভোজ পি কোণৰ বিপরীত বাহু পি কোনটোৰ বিপৰীত ফালে আছে আর কিউ বা কিউ আর বাই অতিভুজ হৈছে পি আর আর বাই পি আর কিউআর মান কিউ কিউআর মান আছে 12 আর পি আর মান আছে গতিকে ইয়াতে সাইনৰ সাইন পি মান হব 12 বাই 13 এটো হল সাইন পি মান পিছত আমি উলিয়াব লাগিব কস পি কচ পি হৈছে পি কোণৰ বিপৰীত বাহু চৰি পি কোণৰ সন্নিহিত বাহু বাই অতিভোজ ইয়াতে পি কোণৰ সন্নিহিত বাহু হৈছে পি কিউ বা অতিভোজ হৈছে পি আৰ ফাইভ বাই থাৰ্টিন আগতে আমি এনেকৈ পি কিউ বাই পি আৰ লিখি লওঁ তাৰপিছত ফাইভ বাই থাৰ্টিন আৰু শেষত টেন পি নিৰ্ণয় কৰিব লাগে টেন পিৰ মান আছিলে টেন পিৰ যিটো সূত্ৰ সেইটো আছিলে কি পি কোণৰ বিপৰীত বাহু বাই পি কোণৰ সন্নিহিত বাহু ইয়াতে পি কোণৰ বিপৰীত মানে কিউ আৰ আৰু পি কোণৰ সন্নিহিত বা বাহু মানে পি কিউ গতিকে কিউ আৰ বাই পি কিউ হ'ব কিউ আৰ বাই পি কিউ কিউ আৰৰ মান পাইছিলোঁ আমি টুৱেলভ চেণ্টিমিটাৰ আৰু পি কিউৰ মান ফাইভ চেণ্টিমিটাৰ এইকেইটাই হ'ল আমাৰ নিৰ্ণয় উত্তৰ উলিয়াবলগীয়া উত্তৰ ছাত্ৰ ছাত্ৰীসকলে ভিডিঅ'টো চাই অংকটো বুজি পাইছা নিশ্চয় আৰু কিবা বুজি নাপালে কমেণ্ট কৰি জনাবা আজিলৈ এৰিছোঁ ধন্যবাদ চাই থকাৰ বাবে